Hello friends, স্বাগতম জনাইছো জেবি ষ্টুডিও ইউটিউব চেনেললৈ। আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ আণ্ডাৰত উলিওৱা পোষ্টসমূহ কেনেকৈ এপ্লাই কৰিব এই বিষয়ে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ। কেৱল আপোনালোকে এই ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ অতি মনোযোগেৰে চাই যাব। তেনেহ'লে পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। অনলাইন এপ্লাই কৰাৰ বাবে মই আপোনালোকক ডেছক্ৰিপশ্যন বক্সত এপ্লাই কৰা লিংকটো দি দিম। আপোনালোকে ডেছক্ৰিপশ্যন বক্সত গৈ লিংকটোত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব। তাৰপিছত আপোনালোকে যিটো ডিভিজনত এপ্লাই কৰিব বিচাৰে সেইটো ডিভিজনটো ছিলেক্ট কৰক। ছাপ'জ মই আপোনালোকক এতিয়া ৰঙীয়া ডিভিজনটো এপ্লাই কৰি দেখুৱাম। তাৰ কাৰণে মই এই যিটো ৰঙীয়া বুলি আছে তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব। তাৰপিছত আপোনালোকে তললৈ গৈ চাব এই যিটো প্ৰচিড টু এপ্লাই অনলাইন বুলি আছে তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে কিছুমান ইনষ্ট্ৰাকশ্যন আহিব। আপোনালোকে এই ইনষ্ট্ৰাকশ্যনখিনি ভালদৰে পঢ়ি ল'ব গোটেইখিনি। তাৰপিছত একেবাৰে তললৈ গৈ আপোনালোকে এই যিটো প্ৰচিড বুলি আছে তাত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব। তাৰপিছত আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰিব সেইটো ইয়াতে ছিলেক্ট কৰিব। আপোনালোকে মই ছিলেক্ট কৰি দেখুৱাই দিছোঁ। ছিলেক্ট কৰাৰ পিছত আপোনালোকে এই যিটো প্ৰচিড টু নেক্সট ষ্টেপ বুলি আছে তাত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন ফৰ্মখন এনেদৰে অ'পেন হ'ব। তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে যে ষ্টাৰ মাৰ্ক দিয়া আছে। এইবিলাক মানে আপোনালোকে ফিল আপ কৰিবই লাগিব। ইয়াতে কৈ দিছে ফিল্ডছ মাৰ্ক উইথ ষ্টাৰ আৰ মণ্ডেটৰী ফিল্ডছ। যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে সেইবিলাক আপোনালোকে ফিল আপ কৰিবই লাগিব। চ' প্ৰথমতে আপোনালোকে ইয়াতে নিজৰ নামটো লিখিব। ইয়াতে জেণ্ডাৰ চুজ কৰিব, মেল ফিমেল। তাৰপিছত আপোনালোকে ইয়াতে নিজৰ মোবাইল নম্বৰটো টাইপ কৰিব। ইয়াতে ৰিটাইপ আকৌ এবাৰ মোবাইল নম্বৰটো টাইপ কৰিব। ইমেইল এড্ৰেছটো ইয়াতে টাইপ কৰিব। আকৌ এবাৰ ইয়াতে টাইপ কৰিব ইমেইল এড্ৰেছটো। তাৰপিছত আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব। ইয়াতে ফাদাৰ্ছ নেম ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে মাদাৰ্ছ নেম টাইপ কৰিব আৰু স্পৌছ নেম। যদি আপোনালোকে বিয়া হৈছে তেতিয়াহ'লে ইয়াতে হাজবেণ্ডৰ নাম বা ৱাইফৰ নামটো ইয়াতে লিখিব। তাৰপিছত ৰিলিজিয়নটো ইয়াতে লিখিব। নেশ্যনেলিটিটো ইয়াতে ছিলেক্ট কৰি দিব আৰু কেটেগৰী চুজ কৰিব। ইয়াতে আপোনালোক যিটো কেটেগৰীৰ হয়। তাৰপিছত আপোনালোকে ইয়াতে এড্ৰেছটো টাইপ কৰিব লাগিব। ইয়াতে হাউচ নং, ষ্ট্ৰীট বা লোকেলিটি, তাৰপিছত চিটি, টাউন, ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট, ষ্টেট, পিন এই সকলোখিনি টাইপ কৰিব। তাৰপিছত যদি এই এড্ৰেছটোৰ লগত প্ৰেজেণ্ট এড্ৰেছটো ছেম হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে এটা টিক মাৰ্ক মাৰি দিব। তাৰপিছত আপোনালোকে ইয়াতে চইচ অফ পোষ্ট এইটো চইচ নম্বৰ 1, 2, 3 দিয়া আছে। এই গোটেইকেইটা আপোনালোকে ক্লিক কৰি পোষ্টটো ছিলেক্ট কৰিব। আপোনালোকে কেৱল এটাত ছিলেক্ট কৰিব পাৰে। তাৰপিছত আপোনালোকে আকৌ তললৈ আহিব। আহি আপোনালোকে ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জ নেম অৰ্থাৎ আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডটো য'ত বনাইছে, যদি ৰঙীয়াত বনাইছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ৰঙীয়া বুলি
লিখক যদি নলবাৰীত বনাইছে তেতিয়াহ'লে ইয়াতে নলবাৰী বুলি লিখক তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে লিখক তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰ এটা এক্সপায়াৰী ডেট থাকে সেই এক্সপায়াৰী ডেটটো ইয়াতে টাইপ কৰক তাৰপিছত আপোনালোকে এই বক্সত এটা কেপচা কোড দিয়া আছে এই কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰক টাইপ কৰাৰ পিছত আপোনালোকে এই প্ৰচিড টু নেক্সট ষ্টেপটোত ক্লিক কৰক তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে নামটো দেখা পাব আপোনালোকৰ তাৰপিছত আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দেখা পাব তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব তাৰপিছত আপোনালোকে ইয়াতে কোৱালিফিকেশ্যন ডিটেইলছটো ফিলআপ কৰিব লাগিব প্ৰথমতে ক্লাছ 8ৰ ডিটেইলছটো ফিলআপ কৰক আপোনালোকে ইয়াতে বৰ্ড ইউনিভাৰ্চিটিৰ নেম তাৰপিছত ক্লাছ 8 কিমান চনত পাছ কৰিছে ডিভিজন কিমান পাইছে আৰু পাৰ্চেণ্টেজ কিমান এই সকলোখিনি ফিলআপ কৰক আৰু যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে মেট্ৰিকৰ বৰ্ড পাছিং ইয়াৰ ডিভিজন পাৰ্চেণ্টেজ ফিলআপ কৰক আৰু যদি আপোনালোকে হাই ছেকেণ্ডাৰীও পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে হায়াৰ ছেকেণ্ডাৰীৰ বৰ্ডৰ নাম পাছিং ইয়াৰ ডিভিজন পাৰ্চেণ্টেজ এই সকলোখিনি ফিলআপ কৰক ফিলআপ কৰাৰ পিছত আপোনালোকে ইয়াতে এটা কেপচা কোড দিয়া আছে এই কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰক টাইপ কৰি আপোনালোকে সাবমিট এণ্ড প্ৰচিড নেক্সটটোত ক্লিক কৰক তাৰপিছত নেক্সট আহিল ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি আপোনালোকে কিবা ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে ফিল কৰক ফিল কৰি আপোনালোকে ক্লিক হিয়াৰ টু ছেভ ইউৰ এক্সপিৰিয়েঞ্চটোত ক্লিক কৰক তাৰপিছত আপোনালোকৰ ডিটেইলছটো ইয়াতে আহিব তাৰপিছত আপোনালোকে কেপচা কোডটো ইয়াতে টাইপ কৰক টাইপ কৰি আপোনালোকে এই প্ৰচিড নেক্সটটোত ক্লিক কৰক আৰু যদি আপোনালোকৰ কোনো এক্সপিৰিয়েঞ্চ নাই তেতিয়াহ'লে আপোনালোকে এই ৱৰ্ক এক্সপিৰিয়েঞ্চটো একো ফিলআপ কৰিব নালাগে ডাইৰেক্ট আপোনালোকে তললৈ আহি এই কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰিব টাইপ কৰি আপোনালোকে প্ৰচিড নেক্সটটোত ক্লিক কৰিব তাৰপিছত আহিল ডকুমেণ্টছ আপলোড তাৰ কাৰণে আপোনালোকে এই সিলেক্ট ডকুমেণ্টছত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে বহুকেইটা ডকুমেণ্টছ এই সকলোখিনি ডকুমেণ্টছ আপোনালোকে আপলোড দিব লাগিব প্ৰথম এতিয়া মই ফটো সিলেক্ট কৰিছোঁ তাৰপিছত আপোনালোকে এই সিলেক্ট ফাইলত গৈ ফটো সিলেক্ট কৰিব তাৰপিছত আপোনালোকে আপলোডত ক্লিক কৰিব ঠিক তেনেদৰে এইটো আপলোড হোৱাৰ পিছত আকৌ নেক্সট এটা ডকুমেণ্টছ আপোনালোকে ইয়াতে সিলেক্ট কৰক তাৰপিছত যিটো ডকুমেণ্ট ইয়াতে সিলেক্ট কৰে সেইটো ফাইল আপোনালোকে ইয়াতে চুজ কৰিব তাৰপিছত আপলোডত ক্লিক কৰিব এনেদৰে সকলোখিনি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব আপলোড কৰাৰ পিছত আপোনালোকে এই তলত এটা কেপচা কোড দিয়া আছে এই কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰক টাইপ কৰি প্ৰচিড টু নেক্সট ষ্টেপটোত ক্লিক কৰক তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন ফৰ্মখন ওলাব আপোনালোকে স্ক্ৰল ডাউন কৰি এপ্লিকেশ্যন ফৰ্মত সকলোখিনি ডিটেইলছ ঠিকে আছে নে নাই চাই ল'ব যদি এপ্লিকেশ্যন ফৰ্মত কিবা ভুল হৈছে তেতিয়াহ'লে আপোনালোকে এই গো বেক এণ্ড মেক কাৰেকশ্যনত ক্লিক কৰি আপোনালোকে কাৰেকশ্যনটো কৰি ল'ব আৰু যদি সকলোখিনি ঠিকে আছে তেতিয়াহ'লে আপোনালোকে এই আই এগ্ৰিটোত টিক মাৰ্ক দিব টিক মাৰ্ক দি আপোনালোকে কমপ্লিট এণ্ড প্ৰিণ্ট এপ্লিকেশ্যনত ক্লিক কৰক তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে স্ক্ৰীনত এটা মেছেজ দেখা পাব ইউৰ এপ্লিকেশ্যন হেজ বিন ছাবমিটেড ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে ইয়াতে দেখা পাব
তাৰপিছত কৈছে কিপ এ কপি অফ ইউৰ এপ্লিকেশ্যন ফৰ্ম তাৰপিছত আপোনালোকে তলত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰি আপোনালোকে ডাউনলোড ইউৰ এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি আপোনালোকৰ নিজৰ এপ্লিকেশ্যন ফৰ্মখন প্ৰিণ্ট আউট কৰি ল'ব সো আজিলৈ ভিডিঅ'টো এইখিনিয়ে নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম তো আজিলৈ ধন্যবাদ